নমস্কাৰ, মাই নিউজ এনিৰ প্ৰতিগৰাকী দৰ্শকক মই বিশ্বজিৎ দাসে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ এটা ব্যতিক্ৰমী খবৰ। এটা সময়ত বিফল হোৱা এগৰাকী যুৱক সফল হ'ল এই নেমুৰ বাবে। প্ৰকৃততে এই যুৱকগৰাকী কিদৰে সফল হ'ল এই নেমুৰ জৰিয়তে, এই মুহূৰ্তত সেই যুৱকজনৰ সন্ধান বিচাৰি আমি ইয়ালৈ আহিছোঁ। কিদৰে এই যুৱকজনক এই নেমুৱে জীৱনৰ সন্ধান দিলে, কিদৰে এই নেমুৰ জৰিয়তে যুৱকজন বৰ্তমান সময়ত এজন সফল যুৱক হিচাপে নিজকে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে, জানিবৰ কাৰণে পোনে পোনে গৈছোঁ সেই যুৱকজনৰ কাষলৈ। এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিব লাগিব আৰু মাই নিউজ এনিৰ তৰফৰ পৰা আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কিয়নো এটা সুন্দৰ নিদৰ্শন নেমুৰে আপুনি জীৱন পৰিৱৰ্তন কৰিছে। প্ৰথমতে আপোনাৰ চিনাকিটো লওক। নমস্কাৰ, মোৰ নাম শ্ৰী ললিত কলিতা। মোৰ ঘৰ বৰ্তমান পৰ্ণিগুদাম বৰাচুক। মই আচলতে ইয়াৰ নতুন বাসিন্দাহে। মোৰ আচল ঘৰ আছিলে জাজৰী মাজগাঁও। মই ইয়াতে 2011 চনত আহিছোঁ। আহিয়ে দেখিলোঁ কিবা এটাতো কৰি চলিব লাগিব। ওচৰতে অলপ মাটি যোগাৰ কৰি ল'লোঁ, লৈ নেমু খেতিকে আৰম্ভ কৰি বৰ্তমান ভালদৰে চলি আছোঁ। মাহত উপাৰ্জন কিমানমান হয় বা বছৰি? মাহত বুলি তেনেকৈ ক'ব নোৱাৰোঁ, বছৰি হিচাপ এটা ৰাখোঁ। তথাপিতো মোৰ মাটিৰ পৰিমাণ প্ৰায় 3 বিঘা নহয়, অলপ কম হ'ব, 2 লাখমান টকা মোৰ বছৰি ইনকাম হয় আৰু। নিশ্চয়কৈ কৰ্মস্পৃহা আছে এইগৰাকী ব্যক্তিৰ, আমি ক'ব লাগিব কিছু কথা, কিয়নো এই ব্যক্তিগৰাকীৰ আছে অন্য এটি পৰিচয়। এখেত এগৰাকী সুদক্ষ ফটোগ্ৰাফাৰ, সুন্দৰকৈ এডিটিং কৰে প্ৰতিটো বস্তু। আৰু আপোনাৰ মোৰ যি স্মৃতি, আমি কেমেৰা আবদ্ধ কৰোঁ, সেই আবদ্ধ কৰাৰ নেপথ্যত থাকে এইগৰাকী ব্যক্তি। কিন্তু আমি এই মুহূৰ্তত অতি দুখেৰে ক'ব লাগিব, সেই বিষয়টোৰ পৰা তেখেত বিফল হৈ ঘূৰি আহিলোঁ বুলি যদিও কৈছিল, প্ৰতিভাৰ কিন্তু শেষ হোৱা নাই। জানিব বিচাৰিম সেই বিষয়টোৰ পৰা কিয় আঁতৰি আহিল। আপুনি সুদক্ষ এগৰাকী ফটোগ্ৰাফাৰ আছিলে, ঠিকেই বাৰু, তেতিয়া মোৰ কিছুমান ঘৰুৱা সমস্যাও আহি গ'ল বাৰু। এনেকুৱা কামত মই বাহিৰত যাব নোৱাৰা হ'লোঁ, ঘৰৰ কিছুমান বাৰ্ডেনৰ কাৰণে। তাৰপিছতে মাৰ্কেটটো অলপ বেয়া হৈ গ'ল, ডিজিটেল মাৰ্কেট, সদায় নতুন নতুন মানে হেৰিবিলাক আহি থাকে, নতুন যিবিলাক মানে মডেল আহি থাকে, পুৰণা মডেলবিলাকৰ কাম নাইকিয়া হয়। তেনেকুৱা কিছুমান পৰিস্থিতিৰ কাৰণে কামটো বন্ধ কৰি ৰাখিলোঁ আৰু, ব্যৱসায়টো ভাল নচলা হ'ল। তেতিয়া পইচা হিচাপটো নিদিওঁ বাৰু, কিমান পাইছিলোঁ কি কথা, কিন্তু নতুন যিবিলাক মানে হেৰি কম খৰচতে কৰিব পাৰে আমি নোৱাৰোঁ কৰিব, তেনেকুৱা কিছুমান পৰিস্থিতিৰ কাৰণে এইটো কাম বন্ধ কৰি ৰাখিছোঁ। তথাপিতো কামখিনি জানো বাৰু, মই এতিয়াও যদি মই কৰিবলৈ আগবাঢ়ি যাওঁ পাৰিম, কিন্তু কৰা নাই আৰু বৰ্তমান এইটো ব্যৱসায়ে মই ভাল যেন ভাবিছোঁ। নিশ্চয়কৈ হাঁহিটোৱে কয় তেখেত কিমান সফল, আৰু এই সেউজীয়াৰ মাজত এইগৰাকী ব্যক্তি সঁচাকৈ আনন্দিত, উৎসাহিত, এয়া এক প্ৰাপ্তিৰ মাদকতা। সমান্তৰালকৈ মোৰ সহযোগী হিমাংশুক অনুৰোধ কৰিম এই বাগানখনৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ আৰু আমি কথাও পাতি থাকিম। দাদা, আপুনি কিমান চনৰ পৰা ইয়াতে ব্যস্ত হৈ আছে? মই ইয়াতে তোমাৰ 12 চনত আহিছোঁ, ইয়ালৈ 16 চনমানৰ পৰা ইয়াত লাগি আছোঁ। বাগানখন সম্পূৰ্ণ কৰোঁতে কিমান দিনমান লাগিল? এবছৰতেতো হৈ গৈছে মানে গোটেইখিনি কাম, ৰোৱা পৰা ধৰি যিখিনি কাম মানে প্ৰাথমিক কামখিনি কৰিব লাগে, এবছৰৰ ভিতৰত হৈ যায় আৰু। ইয়াত এইবোৰ 2 বছৰৰ পৰাও লাগি যায়, গছত মানে ফল ধৰি যায় 2 বছৰৰ। খেতিৰ প্ৰতি আজিকালি অসমীয়া যুৱকৰ হেঁপাহ নোহোৱা হৈছে, বৰণিহা আহিছে, কি কি ক'ব? মই এইটোৱে ক'ম, কৰিব লাগে, খেতি কৰিলেও মানুহ চলিব পাৰে, নিবনুৱা হৈ ঘৰত বহি থাকিব নালাগে, কি নিবনুৱা নিবনুৱা বুলি কৈ বহি থাকিলেতো নহ'ব, গতিকে এনেকৈ যদি সুবিধা বনোৱা হ'ব লাগিব, এনেকৈ যদি সুবিধা থাকে মাটি বা নিজৰ নহ'লেও আনৰ পৰা লীজত বা ভাড়াত এনেকৈ লৈ হ'লেও কৰিব পাৰে। চৰকাৰীভাৱে কিবা সা সুবিধা পাইছে নেকি এই ফাৰ্মখনৰ ক্ষেত্ৰত? মই ফাৰ্মৰ ক্ষেত্ৰত একো পোৱা নাই এতিয়ালৈকে। চৰকাৰেতো অলপ সুবিধা দিলে, আমাৰ নিচিনা ল'ৰাবিলাকক যদি সুবিধা দিয়ে, অলপ অৰ্থনৈতিকভাৱে যদি অলপ অৰ্থ যোগান ধৰে, নিশ্চয় আৰু ভালকৈ কৰিব পাৰিম বা আন 10 জনেও কৰিব পাৰিব। সকলোৱে কয় নেমু খেতি সহজ, কিন্তু বহু লোক আছে যে নেমু খেতিৰ বিষয়ে নাজানে। যদি কোনোবাই আপোনাৰ পৰা, কোনোবা যুৱকে, উদ্যমী যুৱকে আগবাঢ়ি আহে যে আপুনি এই নেমু কেনেকৈ ৰুলে বা এই চন পৰা মাটিডৰাত কেনেকৈ আপুনি সজীৱ কৰি সেউজীয়া কৰিলে, সেইসমূহ যদি আপোনাৰ পৰা জানিবলৈ আহে কেনেকৈ যোগাযোগ কৰিব? যদি আহে কোনোবা আগবাঢ়ি যুৱক, মই হাতত ধৰি শিকাই দিম কেনেকৈ কৰিব লাগে,
ধুনিয়াকে মই বুজাই দিম গোটেইখিনি কেনেকে কি কৰিব লাগে গোটেইখিনি শিকাই দিম। যদি কাৰোবাক পুলি দৰকাৰ হয় পুলিও ব্যৱস্থা কৰি দিম। পুলিবিলাক কেনেকৈ কৰে? পুলিটোতো কলম দিব লাগিব, কলম দি পেলাই কাটিব লাগিব, কাটিং কৰি পেলাই লগালেই হৈ যায় আৰু বাৰিষা ছিজনটো। পৰিয়ালটো সুন্দৰকৈ চলি আছে? চলি আছে ধুনীয়াকে। হয় হয়, নিশ্চয়কৈ আমি সময়ৰ তাগিদাত অনুষ্ঠান সামৰিব লাগিব, কিন্তু পুনৰ আমি এইগৰাকী যি সফল যুৱকক এবাৰ দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ, কাৰণ এইসকল ব্যক্তি আমাৰ আজিৰ নৱপ্ৰজন্মৰ বাবে উৎসাহৰ স্থল। এইসকল যুৱক আজিৰ নৱপ্ৰজন্মৰ বাবে এক কিবা এটা কৰাৰ যি স্পৃহা, সেই স্পৃহাত যিদৰে এটা গছপুলিক বটবৃক্ষলৈ পৰিণত কৰাৰ অপ্ৰাণ চেষ্টা থাকে এইসকল লোকে কৰিছে, আৰু প্ৰতিজন উদ্যমী যুৱকৰ বাবে এইসকল লোক সঁচাকৈ এক ব্যতিক্ৰমী নিদৰ্শন, কিয়নো চন পৰা মাটিত এখেতসকলে তেখেতসকলৰ ত্যাগৰ জৰিয়তে সেউজীয়া কৰি তুলিব পাৰে। আৰু এটা উল্লেখযোগ্য কথা, এটা নিৰ্দিষ্ট বিষয় ফটোগ্ৰাফী, ভিডিঅ' ফটোগ্ৰাফী এণ্ড এডিটিঙৰ লগত এইগৰাকী ব্যক্তি জড়িত হৈ আছিল, আৰু কেৱল জড়িত হৈ থকা নহয় এখেত এগৰাকী সুদক্ষ আছিলে। কিন্তু সেই সময়ত বিভিন্ন তাগিদাত তেখেতে সেই বিষয়টোৰ পৰা বিফল হৈ ঘূৰি আহিছিল, কিন্তু মনত আছিল কিবা এটা কৰাৰ দুৰ্বাৰ হেঁপাহ। নিৰাশ নহৈ ব্যক্তিগৰাকীয়ে হাত দিছিল কৃষি কৰ্মত, আৰু নেমুৰ জৰিয়তে আমি পুনৰ কৈছোঁ, এখন নেমু বাগানৰ জৰিয়তে এই যুৱকজনে নিজে স্বাৱলম্বী হোৱাৰ লগতে বৰ্তমানৰ যিসকল নিশ্চয়কৈ এটা সুন্দৰ খবৰ দিছে, কেৱল স্বাৱলম্বী হোৱাই নহয় এখন বাগান তেখেতে নিজাকৈ ক্ৰয় কৰিবলৈ সক্ষম হৈছে, আৰু সেই বাগান চাৰি চকাৰ বাহন নিশ্চয়কৈ আৰু এটি সুন্দৰ ভালত আৰু ভাল সোণত সুৱগা চলিছে, ঘৰখন চলাইছে, বাগান ক্ৰয় কৰিছে, আৰু এখন বাহন নিজা উপাৰ্জনৰ এই স্থলৰ পৰা এখন বাহন ক্ৰয় কৰিছে, সপোনৰ এখন বাহন বুলি ক'ব লাগিব। কিন্তু মধ্যবিত্ত লোকসকলৰ বাবে এটা সপোন থাকে এখন বাহন, আৰু সেই বাহনত পৰিয়ালটো লৈ কিছু হ'লেও ওলাই যোৱা বা অৱসৰ বিনোদন কৰা, আৰু সেই ক্ষেত্ৰত এইগৰাকী যুৱক সফল। আমি পুনৰ সন্মানীয় দাদালৈ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ, তেখেতে এইদৰে নিজকে প্ৰতিষ্ঠা কৰি যি নিদৰ্শন দাঙি ধৰিছে সঁচাকৈ প্ৰশংসনীয়। পুনৰবাৰ আমি আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পান খেতিও অলপ আৰম্ভ কৰিছোঁ, এইবছৰ ভাবি আছোঁ, এইবছৰ ভাবিছোঁ প্ৰায় 100 জোপামান পাণ খেতি কৰিম। এতিয়া বৰ্তমান ৰুইছেনে? এতিয়া 25 জোপামান হৈ আছে। নিশ্চয়কৈ আমি অনুষ্ঠান বাৰে বাৰে সামৰিব বিচাৰিছোঁ, কিন্তু ব্যক্তিগৰাকীৰ যি উৎস, ব্যক্তিগৰাকীৰ নিজকে স্বাৱলম্বিতাৰ ক্ষেত্ৰত নিদৰ্শন দাঙি ধৰাৰ যি প্ৰয়াস, মনত যি দুৰ্বাহ হেঁপাহ আৰু আনন্দ, আৰু কিবা এটা কৰাৰ যি সুদীৰ্ঘ এটা দীৰ্ঘম্যাদী এটা কাম কৰাৰ যি হেঁপাহ, সেই হেঁপাহৰ মাজত বাৰে বাৰে প্ৰকাশ হৈছে কিছু কথা। তেখেত কেৱল নেমু পুলি নহয়, মাছৰুমৰ খেতি কৰা নহয়, তেখেতে পাণ ইতিমধ্যে 25 জোপাকৈ পাণৰ গছ ৰুইছে, আৰু আমি কিছু দৃশ্য দেখিছিলোঁ, জলকীয়া সুন্দৰকৈ কিন্তু জলকীয়াও হৈ আছে। এনে বহু খেতিৰ মাজত এইগৰাকী কৃষকে নিজৰ জীৱিকাৰ সন্ধান কৰিছে, স্বাৱলম্বী হিচাপে প্ৰতিজন নৱপ্ৰজন্মৰ বাবে যিসকলে নিবনুৱা বুলি নিজকে ভাবি মনৰ আৱেগত বা দুখত ঘৰত বহি আছে, সেইসকলৰ বাবে এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। পুনৰবাৰ আমি তেখেতলৈ এই মুহূৰ্তত মাই নিউজ এনএৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু আপোনাৰ উত্তৰটো কামনা কৰিছোঁ, আপুনি আগুৱাই যাওক, নৱপ্ৰজন্মৰ বাবে আপুনি পথ প্ৰদৰ্শক হওক। ধন্যবাদ।